Namaskar, welcome back to my YouTube channel Gyansafura. Aaj mai punarbar Assamese ke ketaman prashna loi aisu. Aaj pratham prashna tu hoise Arjun Bota labh kara pratham gora ki Okhomiya mohila kun asil. Uttor hobo Monalisa Borua Mehta hoise Arjun Bota labh kara pratham gora ki Okhomiya mohila. Next prashna tu hol khudra udyogir rashtriya bota labh kara pratham Okhomiya mohila gora ki kun asil. উত্তৰ হৈছে নিৰূপমা বৰুৱা হৈছে ক্ষুদ্ৰ উদ্যোগীৰ ৰাষ্ট্ৰীয় বঁটা লাভ কৰা প্ৰথম অসমীয়া মহিলা। তাৰ পিছৰ প্ৰশ্নটো হৈছে সৰ্বভাৰতীয় কথা পুৰস্কাৰ লাভ কৰা প্ৰথমগৰাকী অসমীয়া মহিলা কোন? উত্তৰ হ'ব মামণি ৰয়ছম গোস্বামী হৈছে সৰ্বভাৰতীয় কথা পুৰস্কাৰ লাভ কৰা প্ৰথমগৰাকী অসমীয়া মহিলা। নেক্সট প্ৰশ্নটো হৈছে ভূগোলত পি এইচ ডি বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া মহিলা কোন আছিল? উত্তৰ হ'ব ভূগোলত পি এইচ ডি লাভ কৰা প্ৰথমগৰাকী অসমীয়া মহিলা হৈছে দীপ্তি দাস। তাৰ পিছৰ প্ৰশ্নটো হৈছে অসমীয়া গীতৰ পুথিখনৰ নাম কি? উত্তৰ হৈছে গীতাৱলী হৈছে অসমীয়া গীতৰ পুথি। নেক্সট প্ৰশ্নটো হ'ল গীতৰ স্বৰলিপি প্ৰকাশ পোৱা প্ৰথম সংকলনটোৰ নাম কি? উত্তৰ হ'ব সংগীত কোষ হৈছে গীতৰ স্বৰলিপি প্ৰকাশ পোৱা প্ৰথম সংকলন। তাৰ পিছৰ প্ৰশ্নটো হৈছে প্ৰথম অসমীয়া গীত ৰেকৰ্ড কৰোঁতাজন কোন আছিল? উত্তৰ হৈছে উমেশ বেনাৰ্জী হৈছে প্ৰথম অসমীয়া গীত ৰেকৰ্ড কৰোঁতা। নেক্সট প্ৰশ্নটো হ'ল অসমীয়া চলচ্চিত্ৰৰ গীতৰ প্ৰথম সুৰকাৰ কোন? উত্তৰ হৈছে জ্যোতিপ্ৰসাদ আগৰৱালা হৈছে অসমীয়া চলচ্চিত্ৰৰ গীতৰ প্ৰথম সুৰকাৰ। নেক্সট প্ৰশ্নটো হ'ল প্ৰথম অসমীয়া ৰেকৰ্ড কোম্পানীটোৰ নাম কি আছিল? উত্তৰ হৈছে দি আছাম অডিঅ'গ্ৰাফ কোম্পানী হ'ল প্ৰথম অসমীয়া ৰেকৰ্ড কোম্পানী। নেক্সট প্ৰশ্নটো হ'ল প্ৰথম অসমীয়া বুৰঞ্জীমূলক ছবি কোনখন? উত্তৰ হৈছে জয়মতী হৈছে প্ৰথম অসমীয়া বুৰঞ্জীমূলক ছবি। তাৰ পিছৰ প্ৰশ্নটো হ'ল প্ৰথম অসমীয়া আখ্যানমূলক ছবি কোনখন? উত্তৰ হৈছে হতী বেউৰা হৈছে প্ৰথম অসমীয়া আখ্যানমূলক ছবি। নেক্সট প্ৰশ্নটো হ'ল অসমীয়া ছবিত অভিনয় কৰা ইংলেণ্ডৰ প্ৰথম অভিনেত্ৰীগৰাকীৰ নাম কি? উত্তৰ হ'ব মাৰ্গাৰেট এণ্ডাৰছন হৈছে অসমীয়া ছবিত অভিনয় কৰা ইংলেণ্ডৰ প্ৰথমগৰাকী অভিনেত্ৰী।